আলফা স্বাধীনৰ কেম্পত মানস বৰগোহাঁইৰ বন্দিত্বৰ বাৰটা দিন। প্ৰতিদিনে জেৰাৰ সন্মুখীন হৈছে গুপ্তচৰ মানস। আলফা স্বাধীনৰ জেৰাত পূৰ্ণ সহযোগিতা আগবঢ়াইছে গুপ্তচৰ মানসে। এই কথা নিউজ 18ক সদৰি কৰিছে নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠনটোৰ মুৰব্বী পৰেশ বৰুৱাই। যিসমূহ তথ্য জেৰাত মানস বৰগোহাঁইয়ে দিছে প্ৰতিটো তথ্য বা খবৰৰ ভেৰিফিকেশ্যনো কৰিছে নিষিদ্ধ ঘোষিত সংগঠনটোৱে। ভেৰিফিকেশ্যনত এই পৰ্যন্ত মানস বৰগোহাঁইয়ে দিয়া সকলো তথ্যই সঁচা বুলি প্ৰতিপন্নও হৈছে। পৰেশ বৰুৱাই সদৰি কৰা মতে কেম্পত চলি থকা বিচাৰ প্ৰক্ৰিয়াত বহু ভয়ংকৰ তথ্য পোহৰলৈ আহিছে। পোহৰলৈ আহিছে বহু যুৱতীৰ তথ্য। ইপিনে মানস বৰগোহাঁয়ে নাম লোৱা এইজন মানস চলিহাই বুধবাৰে পৰেশ বৰুৱা সন্দৰ্ভত কেতবোৰ কটু মন্তব্য কৰিছিল। মানস চলিহাই কৈছিল, মোক চিধা মানে ভাবুকি দিছে যে যিহেতু তেওঁলোকৰ মতে মই এজন মানে জোনেল অফিচাৰ হয়, এছ বি যিটো সম্পূৰ্ণৰূপে মিছা, আৰু ৰৰ অফিচাৰ হয় যিটো 110% মিছা। চ' তেওঁলোকে কৈছে মোক এমাহৰ ভিতৰত তেওঁলোকে মোক হত্যা কৰি এটা মেছেজ দিব চৰকাৰলৈ। মোৰ লগতে মোৰ পৰিয়ালৰ কিবা অনিষ্ট হয় সকলো পৰেশ বৰুৱা ডাঙৰীয়া জগৰীয়া হ'ব। যি তেওঁলোকে মিছা অপবাদ দিছে তাৰ মই আকৌ কৈছোঁ, সেয়া সম্পূৰ্ণ মিছা অপবাদ। আৰু যি মোৰ ভয় ভাবুকি দিছে সেই ভয় ভাবুকিৰ পৰা মই সঁচাকৈ ভয় মানে তেওঁলোকক এটাই কথা কৈছোঁ যে যদি মোৰ পৰিয়ালৰ কিবা এটা হয় সেয়া সম্পূৰ্ণৰূপে পৰেশ বৰুৱা ডাঙৰীয়াই জগৰীয়া হ'ব। মানস চলিহাৰ এই কটু মন্তব্যৰ পিছতে বৃহস্পতিবাৰে এক প্ৰেছ বিবৃতি জাৰি কৰিলে আলফা স্বাধীনে। বিবৃতিটোৰ জৰিয়তে মানস চলিহাৰ বিচাৰ হ'ব বুলি কোৱা হৈছে। বিবৃতিটোত কোৱা হৈছে মানস চলিহাই ব্যৱহাৰ কৰা গাড়ীৰ নাম্বাৰ প্লেটত কেনেকৈ লিখা থাকিল অসম চৰকাৰ, কেনেকৈ মানস চলিহাৰ হাতত আছে দুটাকৈ পিষ্টল, মানস চলিহাৰ দুহাতত দুটা পিষ্টল আৰু অসম চৰকাৰ লিখা গাড়ী ব্যৱহাৰ কৰা ফটো আলফা স্বাধীনে ইতিমধ্যে ৰাজহুৱা কৰি থৈছে। এই বিষয়ত অসম আৰক্ষীয়ে কিয় নিৰৱতা অৱলম্বন কৰিছে বুলিও প্ৰশ্নৰ অৱতাৰণা কৰিছে আলফা স্বাধীনে। আলফা স্বাধীনৰ প্ৰশ্ন, মানস চলিহাৰ আঁৰত আছে একাংশ আৰক্ষী বিষয়া। পিছে ম্যানমাৰৰ আলফা স্বাধীনৰ কেম্পত বন্দিত্বৰ জীৱন কটোৱা মানস বৰগোহাঁইৰ ভৱিষ্যত এতিয়াও অনিশ্চিত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।